হেল্ল' এভৰিওৱান, বহুত দিনৰ মূৰত ভিডিঅ' বনাইছোঁ আৰু ভিডিঅ' বিশেষ একো কথা নাই, জাষ্ট পানী দেখাম বুলি বনাইছোঁ। মানে ইয়াতে বৰাগত আছিলোঁ মই আৰু বৰাগত ইমান পানী মানে জাম, যাৰ ফলত গাড়ীবিলাক জাম লাগি আছে আৰু মোৰ পৰীক্ষা চলি আছে আচলতে, সেইকাৰণে মই ভিডিঅ' বনোৱা নাই। বহুত বানপানী হৈছে, মই দেখাই দিছোঁ ৰ'ব। অভাৰব্ৰিজৰ কামো চলি আছে, এফালে অভাৰব্ৰিজ এফালে পানী, চ' আল্টিমেট জাম চলি আছে। আজি ভিডিঅ'টো এইখিনিয়ে আছিল, সৰু ভিডিঅ', অতি সোনকালে ভাল ভাল ভিডিঅ' আহিব। ভিডিঅ'বোৰ পাই থাকিবৰ বাবে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'বোৰ চাব, শ্বেয়াৰ কৰিব। আজি ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।